গাঁৱে ভূঁয়ে ঘূৰিছে ঘাতক চুর, ছাগলী চুরি করবলে আহি ললে মানুহৰ প্ৰাণ। লক্ষিমপুৰত ঘাতকৰ ৰূপত ছাগলী চুর, ঘটনা কেন্দ্র কৰি আৰক্ষীৰ বিৰুদ্ধে ক্ষোভৰ বিস্ফোৰণ ঘটিল লক্ষিমপুৰৰ বগলিজানৰ গুৱৰীখালা চাংমাই গাঁওবাসীৰ। ক্ষুব্ধ শ শ লোকে ঘেৰাও কৰিলে আৰক্ষী থানা। চুৰৰ সন্ত্ৰাস ৰুধিব নোৱাৰা আৰক্ষীৰ ভূমিকাত ক্ষুণ্ণ প্ৰতিবাদকাৰী। ঘাতক চুৰক ৰাইজৰ আগত উলিয়াই দিবলৈ দাবী তুলিলে প্ৰতিবাদকাৰী ৰাইজে। এজন প্ৰতিভাৱান যুৱকক, পঢ়ি থকা ল'ৰা এটাক এনেকা ৰাজ মানে হাইৱেত হ্যাঁ হাইৱেত তেওঁক ধৰি পিনি চুৰৰ দলটোৱে পিছপিনৰ পৰা চোকা অস্ত্ৰৰে আঘাত কৰি পিনি মাৰিলে, অতিকে মৰ্মাহত হৈছোঁ, অতি দুখ লাগিছে, আমাৰ অসমীয়া ল'ৰাজন হেৰাইছোঁ। শুকুৰবাৰে নিশা বগলিজানৰ চাংমাই গাঁৱত সংঘটিত হ'ল এই চাঞ্চল্যকৰ ঘটনা। দুবাল পিটা বৰষুণৰ মাজতে গাঁওখনৰ এঘৰলৈ ছাগলী চুৰিৰ বাবে বাইকত আহিছিল চুৰৰ দল। চুৰক খেদি গৈছিল প্ৰণৱজ্যোতি শইকীয়া নামৰ যুৱকজনে। তাৰ পাছতে চুৰৰ দলে হানি খুচি নৃশংসভাৱে হত্যা কৰে যুৱকজনক। ঘটনাত জড়িত তিনিটা চুৰক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে, ধৃত ছাফিক আলী, আইজুল ৰহমান আৰু আছিফ আলী। ইতিমধ্যে ঘটনাত জড়িতৰ কথা স্বীকাৰ কৰিছে চুৰে। ঘটনাস্থলীত আৰক্ষীয়ে উদ্ধাৰ কৰে এখন গ্লেমাৰ বাইকৰ লগতে চুৰি কৰি নিয়া ছাগলীটো। লক্ষিমপুৰৰ আমিনা খাতুন নামৰ মহিলাগৰাকীৰ নামত পঞ্জীয়ন হৈ আছে উদ্ধাৰ হোৱা বাইকখন। লক্ষিমপুৰৰ পৰা সঞ্জীৱ লাহনৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।